হয় মুহূর্তত মই উপস্থিত আছো সাবুয়ার রাইডাং রংমলা অঞ্চল। রাইডাং রংমলা অঞ্চলত ডিব্রুগড় জেলা উপায়ুক্তই এই গোড়াখহনি অঞ্চল পরিদর্শন করেছে আর আমি পুনে পুনে উপায়ুক্তগুলির মন্তব্য লোবলে চেষ্টা করি। আসলে কি পাইছে আমি সেই আমি পর্যবেক্ষণের কাম করার উচিত নহব, কারণ সেই উটাই লো গেছে যে কারেন্ট বহুত বেশি আর ডেপটো বহুত বেশি। এটা বিশেষ কামত দিয়া নাই, তার কারণে আমি এটা বেলেগ একটা পদ্ধতিতে আমি করব বিচারিছো। বর্ষপানিও থাকবে, তার মেগা বেগু আমি দিয়ে পেলে যাতে তলর খহনীয় স্কারিং বলে যদি কয় সেটা আমি যাতে কমাব পারো, সেটা কমাই দিলে অল্প পরিমাণে হলেও আমি সকাহ পাম। স্যার কিমান দিনের পদক্ষেপ লব আপনাদের? আজি পাইলো, এতিয়া আমার মেটেরিয়ালস খিনি গোটাবলৈ কারণে ইতিমধ্যে অলরেডি কোয়া হয়েছে আর মানুষখিনিও মানে যিখিনি মানুষ কাম করব জনকো ইতিমধ্যে অলরেডি মোতায়েন করা হয়েছে। আৰু এটা কথা এইমাত্ৰ সুধিম আপোনাক, যিহেতু তিনি চাৰি মাহৰ পৰা এই অঞ্চলসমূহ ৰাইডাং ৰংমলা অঞ্চল সম্পূৰ্ণভাৱে বিধ্বস্ত হৈ পৰিছিলে আৰু লোকসকল অস্থায়ীভাৱে গৃহ নিৰ্মাণ কৰি থাকিবলৈ লৈছিলে, কিন্তু বৰ্তমানে অস্থায়ী গৃহসমূহো তেওঁলোকে ভাঙিবলগীয়া হৈছে। এই লোকসকলক বৰ্তমানে আপোনালোকে থকা মেলা কিবা ব্যৱস্থা কৰি দিব? ডেফিনেটলি আমি কৰিব লাগিব, তেওঁলোকে যিহেতু তেওঁলোকৰ ঘৰ খহনীয়াত নাইকিয়া হৈ গৈছে, তাৰ কাৰণে আমাৰ চৰকাৰীভাৱে আমাৰ ব্যৱস্থা আছে, আমি সেইখিনি অলৰেডি আমাৰ চাৰ্কেল অফিচত কোৱা হৈছে। আগৰবাৰ যিখিনি মানুহ আমাৰ 94 ফেমিলিজ আছিলে তেওঁলোকক ইতিমধ্যে অলৰেডি আমি সংস্থাপন দিছোঁ চৰকাৰীভাৱে। যিখিনি আমাৰ ঘৰ যেতিয়া নাইকিয়া হৈ যায় সেই তেনেকুৱা ধৰণৰ যিখিনি কম্পেনচেশ্যন দিবলৈ সেইখিনি অলৰেডি দিয়া হৈছে। নিশ্চিতভাৱে উল্লেখ কৰিব লাগিব, এই মুহূৰ্তত ডিব্ৰুগড় জিলা উপায়ুক্ত মহোদয়ে এই স্থান পৰিদৰ্শন কৰিছে আৰু পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব এই জিলা উপায়ুক্ত মহোদয় লগতে চাবুৱাৰ ৰাজচক্ৰ বিষয়াগৰাকী এই গোড়াখহনীয়া অঞ্চল পৰিদৰ্শন কৰাৰ পাছতে আচলতে এইসমূহ ৰাইজে কিমান সকাহ পাব, কিমান সেই কাৰ্যত পৰিণত হ'ব, তেওঁলোকৰ কথাই কিমান পৰিণত কাৰ্যত পৰিণত হ'ব সেয়া কিন্তু আমাৰ পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ চাবুৱাৰ ৰাইডাং ৰংমলা অঞ্চলত। ৰাইডাং ৰংমলা অঞ্চলত ডিব্ৰুগড় জিলা উপায়ুক্তই এই গোড়াখহনীয়া অঞ্চল পৰিদৰ্শন কৰিছে আৰু আমি পোনে পোনে উপায়ুক্তগৰাকীৰ পৰা মন্তব্য লবলৈ চেষ্টা কৰিম। আচলতে কি পাইছে? আমি সেইটো আমি পৰ্যবেক্ষণৰ কাম কৰাটো উচিত নহ'ব, কাৰণ সেইটো উটুৱাই লৈ গৈছে যে কাৰেণ্ট বহুত বেছি আৰু ডেপটো বহুত বেছি। এতিয়া বিশেষ কামত দিয়া নাই, তাৰ কাৰণে আমি এতিয়া বেলেগ এটা পদ্ধতিৰে আমি কৰিব বিচাৰিছোঁ। বৰ্ষপানীও থাকিব, তাত মেগা বেগু আমি দি পেলাই যাতে তলৰ খহনীয়াটো স্কাৰিং বুলি যিটো কয় সেইটো আমি যাতে কমাব পাৰোঁ, সেইটো কমাই দিলে অলপ পৰিমাণে হ'লেও আমি সকাহ পাম। স্যার কিমান দিনৰ পৰা পদক্ষেপ লব আপোনালোকে? আজি পাইলো, এতিয়া আমাৰ মেটেৰিয়েলছখিনি গোটাবলৈ কাৰণে ইতিমধ্যে অলৰেডি কোৱা হৈছে আৰু মানুহখিনিও মানে যিখিনি মানুহ কাম কৰিব তেওঁলোককো ইতিমধ্যে অলৰেডি মোতায়েন কৰা হৈছে। আৰু এটা কথা এইমাত্ৰ সুধিম আপোনাক, যিহেতু তিনি চাৰি মাহৰ পৰা এই অঞ্চলসমূহ ৰাইডাং ৰংমলা অঞ্চল সম্পূৰ্ণভাৱে বিধ্বস্ত হৈ পৰিছিলে আৰু লোকসকল অস্থায়ীভাৱে গৃহ নিৰ্মাণ কৰি থাকিবলৈ লৈছিলে, কিন্তু বৰ্তমানে অস্থায়ী গৃহসমূহো তেওঁলোকে ভাঙিবলগীয়া হৈছে। এই লোকসকলক বৰ্তমানে আপোনালোকে থকা মেলা কিবা ব্যৱস্থা কৰি দিব? ডেফিনেটলি আমি কৰিব লাগিব, তেওঁলোকে যিহেতু তেওঁলোকৰ ঘৰ আমাৰ খহনীয়াত নাইকিয়া হৈ গৈছে, তাৰ কাৰণে আমাৰ চৰকাৰীভাৱে আমাৰ ব্যৱস্থা আছে, আমি সেইখিনি অলৰেডি আমাৰ চাৰ্কেল অফিচত কোৱা হৈছে। আগৰবাৰ যিখিনি মানুহ আমাৰ 94 ফেমিলিজ আছিলে তেওঁলোকক ইতিমধ্যে অলৰেডি আমি সংস্থাপন দিছোঁ চৰকাৰীভাৱে। যিখিনি আমাৰ ঘৰ যেতিয়া নাইকিয়া হৈ যায় সেই তেনেকুৱা ধৰণৰ যিখিনি কম্পেনচেশ্যন দিবলৈ সেইখিনি অলৰেডি দিয়া হৈছে। নিশ্চিতভাৱে উল্লেখ কৰিব লাগিব, এই মুহূৰ্তত ডিব্ৰুগড় জিলা উপায়ুক্ত মহোদয়ে এই স্থান পৰিদৰ্শন কৰিছে আৰু পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব এই জিলা উপায়ুক্ত মহোদয় লগতে চাবুৱাৰ ৰাজচক্ৰ বিষয়াগৰাকী এই গোড়াখহনীয়া অঞ্চল পৰিদৰ্শন কৰাৰ পাছতে আচলতে এইসমূহ ৰাইজে কিমান সকাহ পাব, কিমান সেই কাৰ্যত পৰিণত হ'ব, তেওঁলোকৰ কথাই কিমান পৰিণত কাৰ্যত পৰিণত হ'ব সেয়া কিন্তু আমাৰ পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব।